কল কি খবৰ আপোনালোকৰ? ভাল নিশ্চয়। মোৰ বৰ্তমান ভালে। আজি বহুত দিন হ'ল ঘৰলৈ অহাৰ পৰা ব্লগ শ্লগ একো বনোৱাই নাই। আজি গোলাঘাটৰ ফালে ওলাই আহিছিলোঁ, তাতে বাইকখন চাৰ্ভিচিং দিবৰ কাৰণে আহিছিলোঁ। এতিয়া ভাবিলোঁ ইমান ধুনীয়া এই গাঁৱৰ পৰিৱেশটো দেখি আপোনালোকে চব কি মজা এটা অনুভৱ হৈছে। গাঁৱৰ কাষে কাষে এয়া সৰু সৰু ৰাস্তা আছে, ৰাস্তাবিলাকত মানে ঠাণ্ডা ছাঁ পৰি আছে। ইয়াতে ৰখি পিনে ভাবিলোঁ মই ব্লগ এটা বনাওঁ। এতিয়া হেলমেটত লগাবলৈ ষ্টেণ্ড নাই, মানে ব্লগটো মটৰ ব্লগিং হিচাপত কৰি যাবলৈ। এতিয়া বৰ্তমান এনেই এনেকৈ ধৰণে এইফালৰ পৰা গোলাঘাটৰ পৰা আহিলোঁ। গোলাঘাটৰ পৰা আহি এতিয়া চিধা মেৰাপানী যাম। এইফালে মেৰাপানী আছে, চিধা মেৰাপানীত গৈ আপোনালোকক দেখাম। তাৰপিছত আমাৰ গাঁওখনৰ এটা এইটো ব্লগটো মানে এটা গাঁৱলীয়া ব্লগ হ'ব, গাঁওখন দেখুৱাম বুলি ভাবিছোঁ। তাকে চাই থাকিব, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, ছাপোৰ্ট কৰিব অলপ। এইটো হাইৱে মেৰা গোলাঘাটটো মেৰাপানী। এতিয়া লাহেকৈ বাইকখন চাৰ্ভিচিং কৰিলোঁ, তেল চেঞ্জ কৰিলোঁ, অলপ চেইনডাল টনালোঁ, চেইনডাল টনালোঁ, টনাই পিনে তাৰপিছত এতিয়া কুলিং অলপ ঢালিলোঁ। কুলিং ঢালি মোবিলটো চেঞ্জ কৰিলোঁ। এতিয়া ঘড়ীটো অলপ খেলিমেলি হৈ আছিলে, ঘড়ীটো টাইমটো ঠিক কৰিলোঁ। এতিয়া 12:18, সেইটো 12:18 AM হৈ আছে। PM টো অকণমান খেলিমেলি হৈ আছে, জানে যদি কমেণ্ট কৰি জনাবচোন কেনেকৈ কি কয়। 11:40 মই টাইমটো ছেট কৰোঁতে PM হৈ আছিলে। এতিয়া PMটো মানে AM কেনেকৈ কয়, AM PM কেনেকৈ কয়, সেইটো আপোনালোকে অকণমান জানে যদি কমেণ্ট কৰি জনাব। ঠিকে আছে, এতিয়া ব'লক। ইশক মেরা সর পে ফসানা, ইশক মেরা সর।